হ্যালো গাইস, আজি আপনালোকক দেখাব গৈ আছো মই বিনা গেছত কেনেকৈ চৌকা জ্বলাব পাৰি। এইটো চৌকা প্ৰথম আমাৰ জুনদা সুজিত প্ৰথম আনিছে গহপুৰলৈ, আৰু এই চৌকাটো ক'ত পায় কি কথা আপোনালোকক সব জনাই দিম। আপোনালোকে অতি সোনকালে এই গেছৰ চৌকাটো লওক, বিনা গেছত চৌকা জ্বলাব পাৰি, কেনেকৈ জ্বলাব পাৰি আহক জুনদাৰ পৰা আমি জানো। জুনদা, এই চৌকাটো যে আনিছে আপুনি, চৌকাটো কেনেকুৱা? চৌকাটো ভাল ভাল ন, একদম ধুনীয়া চৌকা। খৰি আৰু কয়লা লাগে ন? কয়লা হলে আৰু ভাল, কয়লা হলে আধা কেজি কয়লাত তোমাৰ মানে গোটেই দিনটো চলি যাব। আধা কেজি কয়লা, আধা কেজি কয়লা। আমি মাছৰ জোল বনাই আছো, লাও বিলাহী মাছ। এইটো খোৱাটো হ'ব নেকি ন? ঠিক আছে, এইটো গহপুৰত প্ৰথম আপোনালোকে ব্যৱহাৰ কৰিছে নেকি? হয়, প্ৰথম মই ব্যৱহাৰ কৰিছোঁ এইটো। মই এইটো ইয়াৰ প্ৰাইচ হ'ল 3000 টকা। 3000 টকা প্ৰাইচ। এইটো ধুনীয়াকৈ জ্বলি আছে, এইটো মানে গেছৰ কোনো খৰচা নাই, এটা গেছৰ 1200 টকা দাম। এতিয়া এইটো আমাৰ পচলা কৰিকে দালি ভাজি ভাত সম্পূৰ্ণ হৈ আছে। এইটো এতিয়া কাৰ তাত পোৱা যায়? হেম গগৈ। হেম গগৈ ন, হেম ষ্ট'ৰ। ৰাইজক অনুৰোধ কৰোঁ, ডিলাৰ লৈছে, তাৰপৰা এটা লৈ যাবা ভাল বস্তু। তাকে আপোনাৰ 2 মুঠা খৰিত গোটেই দিনটো চলি যায়, চলি যায় ন? আৰু গেছৰ দাম ইমান হৈছে, এইটো ব্যৱহাৰ কৰিবই লাগিব। মানে যিমান পাৰে মানুহে সোনকালে এইটো ল'বলৈ চেষ্টা কৰক। গেছৰ ইমান দাম হৈ গৈছে, জনাদনি তাকে এইটো ব্যৱহাৰ কৰক, বহুত আৰাম পাব, পইচাও বাচিব। এইটো য'তে ত'তে জ্বলাব পাৰি, ভিতৰত ৰাখিব পাৰি, য'তে আপুনি পিকনিক গ'লেও আপুনি লৈ যাব পাৰিব। গেছ দাঙিব নালাগে, গেছৰ ওজন দাঙিব নালাগে, এইটো লৈ যাওক, 200টা খৰি লৈ যাওক, আৰামছে আপোনাৰ সব হৈ যাব। কি বস্তু আনিছা দেই, মাইকী মানুহ আৰাম পাব। ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে। দালিটো খোলাই নাই নহয়।